Hey guys, welcome to my YouTube channel PD Vlog. Aku akan tuntut dalam analisa. Aku akan tuntut dalam analisa. Kot ki hoy aro udah dekha dikim de ar guys putcho to lao pare kintu sang kot ki dekha parong ki ba hoy jo guys sai thak video to ekol ke pura belegot kore beleg video hobo je hobo goi ase sai thak son paplo ruki ase agot bear sai thagar guys itia finally paplo ahi pale paplo e dam sam loi si ke kana dau pura lati sathi loi si puri khaba lagbo aro ki hobo bolu tate dahori ma khama ro puri ke Aro kiba putsu tola mo tiki, putnya jadi nanti. Olah pare, kai nu kompai ki ulai. Pura pahara mazot jam, aro pura tama kakurim guys, pura bele video hobo sari ini kali. Ini guys pahara pai gilu, oh man, pahara pai gilu mo aro ikia, pura utong, koi pelase, sai tagi bi guys, wuhu, koi idar se, ay, no tangki korante. Pura po tangki hoi gila hoi tia besi no tangki kurba nora guys pagor tulak si tia pulu hode oh jai suro ene ka hile hile oh hile hile ene ka kaya jaba lak bo ene ka pahar aru utaba utiba se oh ini kwa ke par hoba lak bo Aku sendal pindah isu na, first time pursu ye. Aku ini baru jadi puruna guys, says dear. Woo, di dalam ini mangko, ya he dausau kusbabi he, agra bagra, daur hil, hah, bagus lagi. Adventure usia maru aja. Kami ham lok kara he sisi. Bal di bawah itu. Itu ini kan masuk masih siapa lagi bu? Wah hijai pala deh, hah? Ki? Woi Kisno. Oh guys ini kuah. Haru perut jam kam. Oh guys itu ya bea foy kayak gisi lu re. Gones bawa thak abli foam foy kayak gisi lu mana bahasa patra turup kurinci. গণেশ বাবা আছে বুলি বেয়া পলাইছিল দুয়ে ভিডিও করা নহলে কিন্তু গণেশ বাবা নহয় বান্ধরে আছিল ধুত ইয়াতে খাম আমি এইটো ডাঙর খিলটো আছে ইয়াতে ধুনিয়াকে বহি খাম এটা উঠাইহে কথা রোডে গাইস ও উঠি আছো হ্যাঁ রো ও ও ইয়াপার নাজারা তো এনেকা এতিয়া আমি কলপাত চলপাত এতে जी पाव कोल्पा चोल्पा काटी खेने धुनिया के पूरी खेने खाम अपना लोगों को देखुआम आरो बना मारो वीडियो इटा बहुत फोय खाई चिलू दे गाइस बिद्दा बहुत फोय खाई चिलू माने उफ खाम बिल्कुल दिखी भी हाथियों लंका बच गया बहुत फोय खाई यहाँ पर आप फिर तो लोग इन्हीं कुआ साइलो फोयोंकोर जगा दे गाइस उफ फोयोंकोर जगा इतना आमी ये तक कई बार फट खाई गिसी दे इतना कोल का सोना है उस रोड কাইবা ভাত খাও না এনে পেলাই থৈছি তে কলগা সলগাছ নাই না কি করিম আরো এখানে ইটুকে থুইখেনে আমি খাম ওয়েরো গাইস এতে পানি টিংকি আছে এতে থুম ইতিয়া এ দুবার পুরিলু রে কি কম আরো দে থুইলং রো আরো গাইস ইয়া পুরা খুরি সরি জুগার করিলু এই গিলাতে পারে খুরি সরি পাইছি আর পাপলে পুরা রেডি করি আছে মাংস পিস এটা স্টিক পুরা রেডি হই গল ওই এটা খাওয়ার দুজনে বিন্দাস পুরিম বিন্দাস খাম গাইস আর দুবার দুবার পরশু হে পাহাড়ত আহা ইমান সহজ নহয় এতিয়া আমার পুরা লাঠি মাংস পুরা পুরা রেডি হয়ে গৈছে পুরা এটা কেকেলা দাও আছে কাহি কো টেনশন লে নিকলে দরকার নেই হে গাইস আর এই ফলে পুরা মাংস রেডি স্টিকত সুমা হয়ে গল এটা খালে পুরিব লাগে আর খাব লাগে গাইস গাইস এক পিস কেসা কেসা মাংস খাম এফালে আছে গাহৰি
অলপ নিমখ লগাই দিম, টেষ্টিটো হ'ব না। ও কেঁচা কেঁচা মাংস, টেষ্টি আছে যে পাবলো, কেঁচা খাই টেষ্টি আছে গাইছ। এতিয়া অলপ খৰি বিচাৰোঁ গাইছ, জুইটো ভালদৰে জ্বলাব পৰা নাই, সেইকাৰণে অলপ খৰি চৰি বিচাৰোঁ। এতিয়া অলপ খৰি বিচাৰোঁ, কেঁচা কেঁচাই মাংস খাই মজা লাগিল, খৰি টেনশ্যনে ল'ব নালাগে। এইগিলা বাঁহ খৰি আছে বোলো, কেচ এইগিলা খৰি টেনশ্যন ল'ব লগা দৰকাৰ নাই, এইফালে বাঁহ চাহ পায়ে, সেইকাৰণে আমি একো লৈয়ে অহা নাই সঁজুলি, খালি মাংস লৈ আহিছোঁ, দেচলাই লৈ আনিব লাগিব, বেলেগ একো নালাগে, নিমখটো লৈ আহিছোঁ, জ্বালাও নাই। হা কি ষ্টি ভাঙিলা, একো নাই, কৌ আ কাটা আছে, উফ কাটা বিন্ধি গাইছ। ফাইনেলি আমাৰ জুই চুই জ্বলি গ'ল, তই বাছা দি দিন আৰে, ৰ ফাঙক দে, এইবিলাক সৰু সৰু খুৰি দি আছোঁ আৰু। অ' আমাৰ আইটেম ৰেডি হ'ল, এটা এটা মানে কিনো দহটা আইটেম আনা নাই, এটাই গাহৰিয়ে লৈ আনিছোঁ। আমাৰ এতিয়া বৰ্তমান ঠানি জ্বলি গ'ল, আধা পূৰা হৈ গ'ল, উপায় নাই, জুই পূৰা জ্বলিছে বাবলো। উফ কি গৰম, বাপৰে, এটা ষ্টিকে পুৰি আছে, দে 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 এতিয়া মোবাইলটো থৈ দিছোঁ হা, এদিকে ষ্টিক এটা পুৰি আছে, মানে ভাঙি গ'ল ষ্টিকটো, আৰু এইফালে আছে পূৰা আধা ৰেডি হৈছে, এইফালে আছে, এইফালে দাও চাও আছে, টেনশ্যন লৈ নাই, টেনশ্যন ল'ব নালাগে। পাবলো কিনে মজা, এনেকুৱা গাহৰি, উহু এনেকুৱা পাহাৰৰ মাজত কোনো মানুহ নাই ইয়াতে, ইয়াৰ পৰা কমচে কম 3-5 কিলোমিটাৰ দূৰতহে মানে তলত মানুহ আছে, আৰু আমি ইমান দূৰত 5-6 কিলোমিটাৰ ওপৰত আহি কিনে ধুনীয়াকৈ, হা ধুনীয়াকৈ, এতিয়া আমি দুজনে তাকো, বহুতজন বেছিকৈ ল'ৰা আহিলেও বেলেগ কথা, আমি পাপলো আৰু মই আহিছোঁ, আমি দুজন ইমান পাহাৰৰ মাজত অকলে ইমান ৰিস্ক লৈ আহিছোঁ দে গাইছ, এটাটো লাইক কৰি দিয়ক আৰু। আৰু অলপমান ওপৰত আছে উখুচালি, তাতে এইকেইদিন নাযাওঁ, অলপ দুদিনমান দেৰিকৈ যাই আছোঁ, তাৰে ধামাকা ভিডিঅ' আহি আছে। ও গাইছ ফাইনেলি হাম লোক কা খানা ৰেডি হৈ ৰহা হে, পূৰা ইয়ামি ইয়ামি, এদিকে পূৰা জ্বালা পিঁয়াজ গাহৰি ৰেডি, পাবলৈ পূৰা ৰেডি কৰি আছে, এতিয়া খাব লাগে আৰু। এতিয়াই আৰু পূৰা প্ৰাকৃতিক পৰিৱেশৰ মাজত অলপমান এনজয় কৰি খোৱা ফিলিংছটোৱে বেলেগ। এতিয়া গাইছ খাব, পূৰা খাবৰ কাৰণে ৰেডি, পাপলো খাই আছে ৰাক্ষ বাদ দি, এতিয়া এই বাদ দি কেঁচা কেঁচাই মই খাই দিলোঁ আৰু, তই কি খাব নোৱাৰ নেকি, আৰু ৰ ৰ বহা যাওঁটো নাই, আয়া এতিয়া পূৰা খাম আৰু, 1-2 পিচ ল'ম এতিয়া খাম। এতিয়া গাইছ টেষ্টি টেষ্টি গাহৰি পূৰা গাইছ গাইছ গাইছ, এই দুই আন্দাজ গাহৰি পুৰি খোৱা ফিলিংছটোৱে না বেলেগ মজা, কেনেকৈ খাই দিছে না ঠিক নাই, ভালকৈ বাদ দিয়া, কৈ কৈ চাব লাগে আৰু, মজা। পাবলো তাতে কি কৰিব লাগিলে, কি কৰিব লাগিলে, পানী খাবা, ৰ যাং ৰ ময়ো, অ ওহো গাইচ কুফা খাতৰা, ইয়াতে পূৰা বগৰী চগৰী খুদি লৈছোঁ, এতিয়া খাব লাগে আৰু গাইচ, ওপৰত যাং ৰ গাইচ, বা খাতৰা জাগা, পাবলো অনুভৱ কেনেকুৱা, মজা লাগছে, মজা লাগছে, এনেকুৱা যদি গাইছ পাহাৰত অহা যায় না, মজা লাগে,
বেশি নহয় অকল দুজন মানুহ বা খুব বেশি এজনে আহিব লাগে তেতিয়া মানে অরিজিনাল রিয়েল পাহাড়ৰ ফিলিংসটো পোৱা যায় মানে কি অকলে আহিলে মানে ভয় ভয়ও লাগে ভালো লাগে কেনে ভাল লাগে আৰু সেইবুলি গাইছ আপোনালোকে অকলে নাহিব দেই গাইছ আপোনালোকে অকলে নাহিব ইয়াতে খাতৰা জাগা হয় আৰু আগত দেখাই দিছোঁ পুৰা পাহাৰ এনেই যাওঁ অলপ ওপৰত আপোনালোকে অকলে নাহিব আৰু ইয়াতে হাতী চাতী বা বাঘ চাপ ওলাব পাৰে সাপ চাপো ওলাব পাৰে গেৰেণ্টি নাই ইমান বিশাল জংঘল পৰা গাইছ এতিয়া অলপ ৰিটাৰ্ণ হওঁ আৰু ইয়াৰ পৰা এইখিনিলৈকে আহিলোঁ আৰু বহুত ওপৰত আহিলোঁ ইয়াৰ পৰা এতিয়া ঘৰ যাব লাগে আৰু বহুত দূৰ আহিলোঁ খাতৰা জেগাত আহিছোঁ দে গাইছ পুৰা খাতৰা মানে একদম খাতৰা জেগা আৰু গাইছ ইয়াতে নাইট কেম্পিং কৰাৰ কথা ভাবিব লাগিব ৰ গাইছ 24 ঘণ্টা মানে পাহাৰতে থকা ভাবিব লাগিব ৰ গাইছ চাওক আপোনালোকে এই ইয়াৰ পৰা পুৰা এই গুৱাহাটী চহৰখন দেখা পায় মানে অলপমান দেখা পাইছে আৰু এতিয়া চট গুৱাহাটী এই মানে অলপমান দেখা পাইছে ইয়াৰ পৰা ইমান ভালকৈ দেখা পোৱা নাযায় ইয়াৰ পৰা চাওক কিমানখিনি দেখাব পাৰোঁ এই যদি পুৰণা গাইছ চেছ দিয়াৰ গুৱাহাটীখন দেখা পায় আৰু প্ৰায় অলপ অলপ ইয়াৰ পৰা যদি পুৰলো শুনা গাইছে দে আৰু গাইছে ইয়াৰ পৰা ভিউটো চাওক কি ধুনীয়া লাগিছে ন গাইছ আমি আছিলোঁ ক'ত আছিলোঁ আপোনালোক এই মামানত আছিলোঁ আমি একদম উখুচালি পাং পাঙে আৰু ইয়াতে আছিলোঁ ক'ত ক'ত যোৱা নাই গাইছ চব জেগাত যাম পুৰা পাহাৰ এক্সপ্ল'ৰ কৰি আছোঁ ক'ৰ ক'ৰ পৰা আহোঁ না গাইছ ইয়াৰ পৰা গুৱাহাটীখন চাওক পুৰা মজা দেখা পায় আৰু এতিয়া হ'ল বুদ্ধ মন্দিৰ ভিডিঅ' বনাই দিছোঁ অহাকালি যাব আৰু চাব আৰু এতিয়া খৰচ আৰু গাইছ যদি গাইছ ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু লগতে কি কৰিব বোলো হয় ছাবস্ক্ৰাইব কৰি দিব গাইছ 1K কৰি দিয়ক আৰু এনেকুৱা ধামাকা ধামাকা ভিডিঅ' আৰু দি যাবলৈ চেষ্টা কৰিম ইয়াত চাই আৰু ভাল ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম আপোনালোকে খালি ছাবস্ক্ৰাইব কৰিব আৰু ছাপোৰ্ট কৰিব গাইছ